মোৰ বন্ধুবৰ্গসকল, ৰঙিলদিং গাঁওবাসী ৰাইজ সকলোকে মই ভোগালী ওলগ জনাইছোঁ। 18 জানুৱাৰীত আমাৰ গাঁৱৰে শ্বহীদ নৃপেন বৰাৰ কুঁৱৰী আজি আমি বৃক্ষৰোপণ কাৰ্যসূচী হাতত লৈছোঁ। এই বৃক্ষৰোপণৰ শুভাৰম্ভণি কৰিবলৈ লৈছোঁ। ইয়াৰ শুভাৰম্ভণি কৰিবৰ কাৰণে প্ৰথম মই আমাৰ গাঁৱৰে বয়োজ্যেষ্ঠ ব্যক্তি তুলেশ্বৰ গগৈদেৱক অনুৰোধ জনাইছোঁ। 1980 চনৰ আজি 18 জানুৱাৰী দিনটোতে আমাৰ ভাদৈ অঞ্চলৰ ৰঙিলটিং গাঁৱৰ নৃপেন বৰাৰ তেলবোধ কাৰ্যসূচীত দুলীয়াজনৰ আৰক্ষী অসম আৰক্ষীৰ হাতত তেওঁ প্ৰাণাহুতি দিবলগীয়া হৈছিল। আৰু সেই উপলক্ষে আজি আমি ৰঙিলটিংবাসী ৰাইজে আমি এটি বৃক্ষৰোপণ কাৰ্যসূচীত তেখেতক শ্ৰদ্ধা জনাবলৈ আমি এই বৃক্ষৰোপণ কাৰ্যসূচী হাতত লৈছোঁ। আৰু সমূহ ৰাইজৰ সহযোগিতা আজি কাৰ্যসূচী সফল কামনা কৰাটো আমি আন্তৰিক কামনা কৰোঁ।